ডিসেম্বর 2023, 27 ডিসেম্বর 2023ত মই বিয়া করাইছিলোঁ, মানে লক্ষ্মীক মই পলুৱাই নিছিলোঁ সেইদিনাখনি। আৰু এই কথাটো আজি এইটো কাৰণে ক'লোঁ যে আজি বিয়া দিনা। এয়া বিয়া, বিয়া মানে কি, বিয়া নহয় বিয়াই, মানে বিয়াৰ এইটো ৰিচেপশ্যন হয়। 27 ডিসেম্বৰত পলুৱাই নিছিলোঁ, ঘৰৰ পৰা একচেপ্ট নকৰিব বুলি ভাবিয়ে পলুৱাই নিছিলোঁ। আমাৰ ঘৰখনেও একচেপ্ট নকৰিব বুলি ভাবি পলুৱাই নিছিলোঁ, আৰু এহেঁতৰ ঘৰখনেও একচেপ্ট নকৰিব বুলি ভাবিয়ে আমি সেনেকুৱা এটা সিদ্ধান্ত লৈছিলোঁ। তাৰপিছত নিয়াৰ পিছত কিন্তু সম্পূৰ্ণ উল্টা হ'ল। নিয়াৰ দিনাখনি আমাৰ ঘৰত মানে ভালে পালে আৰু, যে ছোৱালী দেখাৰ পিছত কথা বতৰা পতাৰ পিছততো মই ঘৰত আহি ভৰাই দিলোঁহি। তাৰপিছত তাতে আমাৰ নিয়ম কানুন হ'ল, চব এইবিলাক নিয়ম চিয়ম হ'ল, মানে আমাৰ বিয়া অলৰেডি হৈ গ'ল। মানে 27 ডিসেম্বৰ দিনাৰ পৰা আমি পতি পত্নী হ'লোঁ আৰু, মানে বিয়া হৈ গ'ল আমাৰ। আৰু তাৰপিছত এহেঁতৰ ঘৰলৈ আহিলে আমাৰ ঘৰৰ মানুহ, এহেঁতৰ ঘৰ মানে মিতি হোৱা বুলি যে কয় যে মিতি হ'ল। মিতি হোৱাৰ পিছত এহেঁতৰ বাপেকে এটা সিদ্ধান্ত ল'লে, কি আমাক ক'লে যে ইয়াত এটা ৰিচেপশ্যন দিওঁ। মানে আমাৰ ঘৰ হৈছে লখিমপুৰত, এহেঁতৰ ঘৰ হৈছে নগাঁৱত, দূৰ হয় ন, তাত বিয়া পাতিলে ইয়াৰ মানুহ চব যাব নোৱাৰে, পৰিয়ালৰ সকলো বা কিবা। আৰু ইয়াত ইয়াততো বিয়া পাতিলে আমাৰ তাৰ গোটেইখিনি মানুহ আহিব নোৱাৰে, সেইটো কাৰণে আমাৰ তাততোতো পতা হ'বই বিয়া। মই কৈ আছোঁ যে বহাগৰ লাষ্টলৈ হ'ব, লাষ্টলৈ হ'ব। মোক মানে সুধি আছে যে বিয়া ঘৰত পতা নাই, যে ঘৰত পতা নাই যে কিয়, মানে সেইটো এটা বিয়াৰ ৰিচেপশ্যন, লক্ষ্মীৰ দেউতাকে দিছে, পাপাই দিছে, মানে সেইটো কাৰণে মই কথাটো ক্লিয়াৰ কৰি দিবলৈহে কথাটো আজি মানে এগাড়ীৰ ভিতৰৰ পৰাই কৈছোঁহি। তাত শুনিলে এইখিনি কথা মানে কি হৈ আছে কি নাই হোৱা বেছি সুধি থাকিবতো, সেইটো কাৰণে গাড়ীৰ ভিতৰতে মই কৈ দিছোঁ এইটো এটা বিয়াৰ, আমাৰ বিয়াৰ ৰিচেপশ্যন হয়, এইটো যে নগাঁৱত লক্ষ্মীহঁতৰ ঘৰৰ পৰা এইটো এটা ৰিচেপশ্যন দিছে গোটেই পৰিয়ালৰ, মানে ইয়াৰ চিনাকি মানুহখিনি, যিহেতু এইখিনি মানুহ লখিমপুৰ যাব নোৱাৰে, সেইটো কাৰণে। আৰু মেইন কথাটো হৈ গ'ল কি, আৰু এটা সুধিছিলে কি, যে ইমান যদি মনেই আছিলে বিয়া হৈ নগ'লা কিয়, বিয়া হৈ বিয়া এখন পাতি পেলাইনি যাবলৈ বা বিয়া এখন পাতি আনিবলৈ কাৰ মন নাযায়। কিন্তু তেতিয়া তেনেকুৱা ছিটুৱেশ্যন নাছিলে, এতিয়া ভাল হৈ গ'ল, কুইক ভাল হৈ গ'ল। সিদ্ধান্তটো লোৱাৰ পিছত আমাৰ ভাল হ'ল, চব মিলি গ'ল, মানে আমাৰ দুইখন ঘৰ মিলি গ'ল, তাৰপিছত এইটো কৰিছে। আৰু এটা কথা, যিমান বেয়া হ'লেও ভাল হোৱাৰ পিছত ফূৰ্তি কৰাটোৱে মেইন দেই, সেইটো কাৰণে মানে আজি বিয়াৰ ৰিচেপশ্যন। তাকে আৰু বেছি কৈ নাথাকোঁ মানে দেই, একদম আৰু ইমান কৈ থাকিবতো নোৱাৰি, বুজাই দিলোঁ সিমানে। আজি আমাৰ বিয়াৰ ৰিচেপশ্যন, এয়া ৰাতিপুৱা উঠিলোঁ, কিনকিনিয়া এয়া বৰষুণ পেলাইছে দেখিছে গাড়ীৰ ভিতৰত, এইফালে পেণ্ডেল, বাকী চব মানুহ উঠিলে, এতিয়া যাওঁ। যাওঁ মানে কি, বিয়া কি কি হয় কি কি নহয় মইতো আজি কথা কৈ মেলি থাকিব নোৱাৰোঁ, কাৰণ নিজে দৰা, ইয়াত থাকিব লাগিব মানুহৰ আগত, মানে কাপোৰ ধুনীয়াকৈ পিন্ধি মেলি ওলাব লাগিব, সেইটো কাৰণে মানে কি পাওঁ দেখাই যাম। আৰু কোন কোন আহি আছে, আহি আছে, ফোন কৰিছে মোক, বা আধা বাট পালেহি, তো চাই থাকক, সিমানে চাই থাকক আৰু মুঠতে। আৰু সকলোকে মোৰ আজি মানে বিয়া ভিডিঅ'টোলৈ একদম ডাঙৰসকলক ইয়াৰ পৰাই ভৰি ধৰি আশীৰ্বাদ খুজিছোঁ, যেন দিনটো ভালে যাওক, আৰু বাকী সকলোখিনিকে আশীৰ্বাদ দিব দেই আমাৰ দুটাক, লক্ষ্মীক আৰু মোক, যাতে আমাৰ এই ৰিচেপশ্যনটো আজি ভালকৈ যায়, তাৰপিছত আমাৰ বহাগৰ লাষ্টলৈ আমাৰ ঘৰত হ'ব, টেনশ্যন নল। এয়া বিয়াৰ আগদিনাৰ দৃশ্য, নাম পাতিছিলে, নাম পাতি সমাজৰ আগত আমাৰ কি কাৰণে কেনেকৈ কিয় কি হ'ল, এখন সমাজ আছেতো, সমাজখনত আমাক আশীৰ্বাদ লোৱালে, আৰু ভকতসকলৰ কাৰণে ভোজ ভাতো ৰেডি কৰিলে, বনালে মানে বিয়া পাপা। আৰু এইফালে জেঠাইহঁতে ধুনীয়াকৈ পাচলি চাচলি কাটি আছিলে আৰু কালি, কালি বেছিকৈ ভিডিঅ' নকৰিলোঁ কাৰণ আজি বিয়া ভিডিঅ'টো আছেতো, সেইটো কাৰণে নকৰিলোঁ। তাৰপিছত নাম আৰম্ভ হ'ল, ধুনীয়াকৈ নাম ভাগ হৈ গ'ল, তাৰপিছত এয়া ভোজ ভাতো হৈ গ'ল আৰু, তাৰপিছত সকলোৱে একেলগে মিলি খাব আৰু। এতিয়া তেজপাত ধুই আছে দেই পেহী, দেই দমকলটোৱে বহুত টেনশ্যন দিছে, পানীয়ে নোলায় পানীয়ে নোলায়। তাৰপিছত সকলোৱে এয়া পাত পেলাই ভাত চাত খালোঁ আমিও, তাৰপিছত লক্ষ্মীয়ে তামোল এখন দিলে আৰু, এতিয়া ডাইৰেক্ট এইফালে মানে মাংস কাটি আছে, তাকে চাব আহিছোঁ এইফালে, বিশেষকৈ সেইফালে বিয়া মাংসটো ইয়াত কাটিছে। খাচী নে পাঠা দাদা, হা চালে হৈ আছে নি, কিমান চাহ খাই আছে এতিয়া, বৰষুণ পৰা নাই গাত,
itu khasi nih? Khasi ya. Itu kapan bubula kota lagi sih? Hmm. Hingsing ulah sih pura. Hmm. Itu ada. Ini bau kun tante aku jol koi ya, bula pani poi thiki bau nih kayak koi ya kita orang kayak sih. Lagi ya sih tante. Hmm. Lagi ya sih. Ayo pale, dekorasinya kamp pura complete. Lagi sih. Kau tante. Lagi ya sih. Iya lagi ya sih. Kau bawa ke mana? Bawa kali. Oh. Jadi sopi ya bula kobar. এখন হে এবো লাইট খালি আগে বনাবনি খুড়া বনাব লাগিব আজি হেদিনাখনতকে ভাল হবনি আজি গ্যারান্টি আছে নি আপুনি বনোৱা খানাত গ্যারান্টি আছে এ খুড়াই বনাব পুরা জুই সুই জলাই ললে এবলা পিয়াছি আছে কাটি আছে খুড়া কেনে কা খবর ভালে ভাল ফেলে স্যার খাদা কাটি আছে ফেলে চাই দে ও হে তাত কি বনাই আছে এটা বর্তমান দালি হে বহাইছো দালি মাছ খাই কই কিমান টাইম লৈ হবগে খাবো আবু এটা বাজে পাই শিফট চলিব এটা বাজে পা ও কি মাছ রোমাস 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 আ ইয়া ধুই আছো ধুই আছে আ মজা হবনি আজি একদম বহিয়া মজা নাসিব লাগিব হ্যাঁ নাসিব না আজি নাসি নাসি পুরা নাসিব একদম পুরা নাসে ওকে সময় হগল 9:40 এটা জিমানে টাইম তো আহি আছে হিমানে মানে কিবা ভয় লাগি আহি আছে আৰু আজি লক্ষ্মী মানে মেকআপ কৰিব ওকে লুকাইছে যে নামটো কি রাজশ্রী বরা কোনোবাই যে বহুত ধুনীয়া মেকআপ করে যদি লাগে কন্টাক্ট করব নাকি সব ব্রাইডেল সাইডেল সব করে সব করে আজি লক্ষ্মী লুকসটো একেবারে লাস্টত দেখাম হয় না মুখটো ইনেও জঠলাই লাগিব মই যিমান ধুনীয়াকে ওলালো সেইটো কারণে তাই মানে ওলাব মেকআপ চেকআপ করে কইনা হাজত ওলাব সেইটো কথা বলে বহুত সেইটো সবই সপোন থাকে সেইটো মোৰ সপোন সেইটো কারণে তাইক একেবারে লাস্টতে দেখাম লাস্টত নহয় মানে ফিনিচিং হোৱাৰ পাছত ওলাই ওলাই কৰি যেতিয়া হ'বগৈ মেকআপ চেকআপ কৰি তাৰপিছতহে দেখাম বাকী বিয়াত আহিব নোৱাৰা মানুহ অকণমান খবৰ খাতি লৈ লওঁ খবৰ খাতি কুকি অ' হৈ পৰিছিলে কেলৈ কেলৈ সেইটো কাৰণে গোটেই বিয়াখন তোমাক ভিডিঅ' কলতে দেখাম বুলি আহিছো হা বিয়াত মই বোলো খান্সি খান্সি হ'ব তাত পাতো তাত পাতিমে নহয় বহাগৰ লাষ্টত হয় ড্ৰেছ ধুতি চুৰিয়া পিন্ধি অলপ পাছত দেখাম গোটেই বিয়াখন তোমাক ভিডিঅ' কলত দেখাম এইটো চাই আছে জুমি জুমি এই ৰসগোল্লা ঠিক আছে লগালগ এয়া দেখিলে কইনা ৰেডি মানে ভিডিঅ' কৰিবলৈ টাইমেই নাপালোঁ সেইটো কাৰণে মানে একদম এয়া পটককৈ দেখাই দিবলগীয়া হৈছে দেখিছে নহয় নিজে দৰা হ'লে আৰু নিজে কেমেৰামেন নহ'লে নোৱাৰি মানে হেৰি কৰিব কইনা কেনেকুৱা লাগিছে বাৰু কইনা মোৰ ধুনীয়া মইতো বহুত ধুনীয়া দেখিছোঁ আপোনালোকে কেনেকুৱা লাগিছে জনাব এই ফুলখিনি গোটেইখিনি মোৰ চইজৰ হয় কাপোৰো মোৰ চইজৰে হয় দূৰণিৰ পৰা মানে ল'ৰা এটা আহিলে মানে চিনাকি বেছি দিনৰ নহয় হ'লেও মানে বহুত ভাল আৰু মানে হয়নে মানে বহুত ভাল মানে কি আৰু বহুত ভাল লগৰ মানে ইউটিউব যেতিয়া পৰা ভিডিঅ' বনাব লৈছোঁ তেতিয়াৰ পৰাই চিনাকি বহুত দূৰৰ পৰা আহিছে সেইটো কাৰণে বহুত ভাল লাগিছে বহুত দূৰৰ পৰা ক'ৰ পাইছোঁ কৈ দিয়া আকৌ বহুত দূৰৰ পৰা মানে বোকাঘাটৰ পৰা বোকাঘাটৰ পৰা আহিছে এনেই অৰুণাচল দেৰগাঁও পৰা আহিছে দেৰগাঁও পৰা এইটো বোকা টকাটো মানে গাড়ী চাড়ী একদম বোকা পানী একদম মানে কি হ'ল কথাটো আমি যিহেতু তেনেকুৱা ঘৰৰ পৰা অহা অকণ দেৰি হ'ল মানে হেৰি হ'ল যিহেতু বতৰটো ডাৱৰীয়া হৈ আছিলে সেইকাৰণে লাহে লাহে আহি আছিলোঁ আৰু আমাৰ দুটা চিনাকিটো বেছিদিন হোৱা নাই খুব
এতিয়া মই তোমালোকৰ গলে আইছে কেবাৰ ভিডিঅ' মই ঘৰ গৈ মিলাম গৈ ঠিকান নাই আৰু ইয়াত মই কেবাৰ শ্বুট কৰিছো ঠিকান নাই ভাল লাগিছে ই অহা কাৰণে বহুত ভাল লাগিছে এতিয়া বলা আৰু পখিলাহত ভিতৰত আগতিয়াকে গৈ পানি আৰু এ আকাশ ভাই ধুমেনি পখিলা এ দাদাক নামটো পাহৰি গৈছো আৰু আমাৰ আৰু এ পিতৃজনে দেখা মানুহ বুলি কয় যে আকাশ ভাই কি আছে এনেকুৱা হলে ছা এ এফলে ছা এনেকুৱা হলে এনেকুৱা হ'ব নেকি মোৰ নিচিনা অৱস্থা হ'ব গম পাইছে দেখিছো তাকে অ কেমেৰা ঘূৰাব পাৰে নতুন যে নতুন হয় হৈ যাব আহি যাব আহি যাব নে এইটো এইটো আহি যাব অ পখিলা এ পখিলা কি ভাল পখিলা লাজ কৰে মানে এতিয়া আহিলে মানে মই ব্লগটো বনাব পৰা নাই টাইম পৰা কাপোৰ পিন্ধিছো কিবা কৈছো যে এই এনেকুৱা থাকে যেতিয়া কিবা এটা কৰাৰ সময়ত এতিয়া নিজৰ সময় নাইকিয়া হৈ যায় মোৰ যেতিয়া ছোৱালীজনী কিবা এটা পতা বাৰ্থডে পতা হৈছিল তেতিয়া মোৰ নিজৰ ভিডিঅ' বনাবলৈকে সময় নাই কিবা যা যোগাৰ কৰি থাকিবা এইফালে এইফালে নহ'বগৈ মানে আৰু ভিডিঅ' বনালে আৰু এইফালে ভাত খাবলে বহিছা নেকি দুইজন ভাত খাই লওঁ ভাতটো খাই লোৱা তাৰপিছত আৰু ধুনীয়াকৈ কথা পাতি আছে হয়নে শ্বৰ্টৰ কামটো হ'লনে মই ভিডিঅ'ত চাইছিলোঁ আপুনি শ্বৰ্ট দিছিলে গোটেই গাঁৱৰ মানুহকে খুৱাইছিলে মোকো খুৱাব লাগিব ঘৰটো কমপ্লিট হ'লে দেই আপোনাৰ নিজৰ বিয়াতে নিজে আগতীয়াকৈ খাই আছোঁ কেনেকুৱা লাগিছে নিজৰ বিয়া নিজে খায় নিজৰ বিয়া নিজে খাই কেনেকুৱা লাগিছে ভাল লাগিছে নেকি মই নিজে বনোৱা আৰু এয়া মা জেঠাই জেঠু সকলোৱে মানে ভাত খাই আছে কি লৈ আহিলা টেবুল ফেন আনিছো তুমি তাতে ভিডিঅ' এডিট কৰিবলৈ অকণমান টেবুল ফেন আহিছা চিলিঙি ফেন চিলিঙি ফেন তোমালোকে তুমি বহি পানি তেনেকে এডিট কৰিব পৰা আছে সেইকাৰণে লৈ আহিছা আকৌ বহুত ভাবি চিন্তি আনিছা বিয়া পতাৰ পিছত মাথাটো এনেও গৰম হয় জানে মানে সেইটো কাৰণে এই ফেন দিছে জানো ন এতিয়া যিহেতু গৰম দিন আহি গ'ল এতিয়া ভিডিঅ' এডিট কৰিবলৈ এতিয়াতো বতাহ ল'ব লাগিব ন সেইকাৰণে ফেনখনকে লৈ আহিছো এইখনৰ তলত বহি বহি পানি তুমি যিমান এডিট কৰিবলগীয়া আছে এডিট কৰি থাকিবা এইটো ধৰা এই ধৰা আৰু তোমাৰ কাৰণে মায়ে লৈ আহিছে এইটো তুমি ইষ্টি মাৰি থাকিবা থেংক ইউ ৱেলকাম ঠিক আছে দিয়া মোবাইলত যাওঁগৈ আৰু বোলো বহুত দেৰি থাকিলোঁ তোমালোকৰ ঘৰত আৰু বহুত ভাল লাগিলে বহুত ধুনীয়া কাৰণে শুশ্ৰূষা কৰিলে তুমি অহাৰ কাৰণে বহুত ভাল লাগিছে কিন্তু এতিয়া বেয়া লাগিছে বহুত সোনকালে যাওঁগৈ বুলি কৈছে কিন্তু যাব লাগিব ইহঁতৰ ঘৰ অলপ দূৰ দূৰ আৰু সেইটোৱে আৰু সেইটো কাৰণে আৰু ছোৱালীজনীও আমনি কৰিছে ছোৱালীজনীও আমনি কৰিছে আৰু এইটো সময়ত কি হৈ যায় ছোৱালীজনী মানে শুব ন আৰু গানখন বাজি আছে যে সেইটো কাৰণে আমনি কৰিছে আৰু আহিম দিয়া আমি লগ পাই থাকিম পাই থাকিম এতিয়া বিয়াৰ পিছত এহেঁতৰ ঘৰলৈ গৈ আছোঁ আমাৰ ঘৰলৈ আহিব আমি কাকচাং ফুৰিবলৈ যাওঁ আৰু তাত যিমানখিনি জেগা আছে চব ফুৰাবলৈ নি চব ফুৰাব লাগিব কিন্তু ফুৰাম কেলৈ নুফুৰামগৈ কি কৈছা আৰু মোৰ মিনি ব্লগত কেমেৰা ঘূৰাব নালাগে তাত মোৰ মিনি ব্লগত অকল মাংস খোৱা বুলি লোকেল মুৰ্গী এতিয়া আমি ভাই মই নবৌ আৰু দাদাৰ লগত যোনজন যায় আৰু সকলোৱে মিলা খাওঁ আমি ভাই ভনী কিবা কিনি আহি গৈছে দেই আমাৰ আকৌ সেইটো যে বেয়া ভাৱ নাই দেই যে আমি ধৰি লওক ভাই ভনী কিবা কিনি গাই ধৰিছোঁ আমাৰ ককাই ভাইৰ মাজত তুলিব ককাই লগৰ চব আৰু আমি উলিয়াব উলিয়াব কিনো অ মা যাব সেইটো পোৱালি যাবা দেই পখিলা বাই বাই এই টিকলি বৰ মৰম লগা এজনী বিহুত আমিতো তাতকৈ আগত যাম ভাবি আছো আহিবা অঁ ঠিক আছে যোৱা বাই বাই অঁ অ' দাদা যাব ঘৰটো কমপ্লিট হ'লে মাতিবা দেই খানাটো খাব লাগিব ঠিক আছে বাই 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 দালি লাগে মনক ধুনীয়াকৈ উলিয়াই পেলাই দি মানে এয়া নিজেও সাজি কাচি ওলাইছে চিনাকি কৰাই দিছিলে যে মেকআপ আৰ্টিষ্ট গৰাকী বায়েক হয় এইফালে বা হয় কাজিন কাজিন বা দালি হকে খাইছে এপিচ আছে ভনীয়েকক খোৱাবলগীয়া হৈছে ইমান ডাঙৰ হ'ল খোৱাবলগীয়া হৈছে তাইৰ হাতৰ
কি সিঙা এইয়া কোন আহিল চাওক আমাৰ কিটিজ ভাই মানে খুৰা পাখি দেউতাক মাক আৰু এয়া ভাইটি আহি গ'ল বহুত ধুনীয়া লাগিছে অ' মানুহটোক আৰু সন্ধিয়া হ'লহি এই ৰভাখন সন্ধিয়া হওঁতে এনেকুৱা দেখা গৈছিলে মানে পেণ্ডেলটো আৰু এয়া মানুহ লাহে ধীৰে আহিব লৈছে আৰু কাৰণ ইয়াত মানে বহুত দেৰিকৈ মানুহ আহে এয়া মানুহ বহি আছে প্ৰায়ভাগ ঘৰৰে চিনাকি মানুহ আৰু দেখিছে বহি আছে সকলো ভিডিঅ'টো ভালকৈ কৰিব নোৱাৰি কাৰণ এয়া কোনে কেনেকৈ কি শ্বৰ্ট লৈ দিছে মই নাজানো এয়া মই বহি আছোঁ বহুত লাজ লাগিছিলে কিন্তু সঁচাকৈ কৈছোঁ এনেকৈ মানুহখিনি মুখৰ আগত বহি থাকে আৰু আমি দুটা তাত বহি থাকোঁ বহুত বেয়া লাগে তাৰপিছত এয়া ভয় চপা বেছি নকওঁ এয়া মোকে গুৱামুৰি খাব দিছে দেখোন তাই মানুহ একদম পূৰা লাহেকৈ ভিৰ লাগিব মানে আৰম্ভ কৰিছে এটা টাইমততো বহুত ভিৰ হৈ যায় ফটো চটো এনেকৈ মাৰি আছে পূৰা ফটো মাৰ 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 পইচা মোৰ পকেটৰ পৰাহে যাব মানে এয়া কিবা এটা কম চাব দেই অঁ কিবাটো ক'ত গ'ল সেইবুলি সুধিছোঁ কিবাটো ক'ত গ'ল হাঁহি লাগে বহুত চমনি লাগে সঁচাকৈ গৰু চোৰৰ বিয়া গৰু চোৰ সেনেকৈয়ে ভাবে আৰু চবেই মানে সেইটো কাৰণে মই আগতীয়াকৈ কৈ দিছোঁ গৰু চোৰ এয়া এনেকৈ আমি খুৰী আমি পোৱালি ফটো একপি মাৰি ল'লোঁ বোলো স্মৃতি হিচাপে থাকি যাব তাৰপিছত এয়া আকৌ থিয় হৈও একপি মাৰিলোঁ তাক মাজলৈ লৈ আহিছোঁ আমাৰ গলু মলুটোক খুৰাহেঁত থকাৰ কাৰণে যে মই বহুত সাহস পালোঁ মানে বহুত ভাল লাগি থাকিলে কাৰণ মোৰ আগৰ পৰা চিনাকি নহয় জানো ইয়াত ইমান বাকীখিনি সব নতুন নতুন মানুহ আছিলে সেইটো কাৰণে মানে খুৰাহেঁত বহুত টাইম ৰখিলে বহুত সোনকালে আহি বহুত টাইম ৰখিলে মানে মোৰ বহুত ভাল লাগিলে যেন মোৰ নিজৰ ঘৰৰ খুৰা বা দেউতাত এজন থকাৰ আগতে লাগিলে মানে তাৰপিছত কৃতিশ ভাই কেনেকুৱা পাইছে এই মজা পাইছে বোলে কেনেকুৱা পোৱালি মজা এই মজা পাইছে নুসুধোতে ক'লেই মজা বুলি কি মাংস বনালে হা মানুহে এনেকৈ কেনে কি বুলি কৈছে আপুনি জানেনে 10ৰ ভিতৰত 20 দি থৈ গৈছে আপোনাৰ মাংসত মজা পাইছে খাই দেই হা এতিয়া আকৌ কি বনাই আছে দালি কমি গৈছে নেকি কমিছে অঁ মাংস আছে ন এইবোৰ অ'কে বনাই থাকক লাগি থাকক আৰু মজাকৈ বনাওক নাচিব নাই ৰাতি অঁ মোৰ মনত আছে আকৌ আপুনি নাচিম বুলি কৈ থৈছে বাগৰি বাগৰি নাচিব লাগিব কি হ'ল কোন জেঠাই বিয়াত গুল্লা বিলাম উগুল ঠুকুল উগুল ঠুকুল উগুল ঠুকুল হৈছে বিয়াঘৰত উগুল ঠুকুল হৈছে মুগ দে কৈছে কথাটো হৈছে কি বিয়াঘৰত মানে মোক কেমেৰা পোৱা বা আঁতৰৰ পৰা কি হৈছে কি চিটুৱেশ্যন দেখাবলৈ কোনো নাই কাৰণ আলহীও আহিছে মানে যিমানখিনি বিয়া মানুহ আহিছে কিবা আহিছে চবকে মানে ৰখি থাকিবতো লাগিবই যাবতে যাবতে তাৰপৰা সেই কথাটো হৈ গ'ল সেইটো কাৰণে বিয়াখন ভালকৈ দেখাব পৰা নাই যিটো পাইছোঁ কৈছোঁ বেয়া চেয়া নাপাব দেই এয়া মা পুৰা ফূৰ্তি একদম জীয়েকৰ বিয়াত বেয়া হাঁহিছে একেবাৰে খাই কেনেকুৱা পালে ভাল লাগিছে সঁচাকে আপোনাৰ ভাল লাগিছে দিয়া কি কি খালে মাংস দালি আৰু মিঠাই তাৰপিছত টেঙা সঁচাকে ভাল পালেতো ভাল পালো আপোনাক নালাগে ভাল পাইছে নেকি অঁ এয়া ভালেই হৈছে বাৰু ভাল হৈছে এয়া আমাৰ খেলৰ মানুহ অঁ এইফালে এজনী আমাৰ দে দেখাইছে নালাগে বুলি কৈছে নালাগে আৰু লাহেকৈ মানুহে এয়া ভিৰ লাগিব ধৰিলে সকলো আহিলে ধুনীয়াকৈ খাই বৈ একদম পূৰা এইফালে ধৰ্মামা লাগিছে মানুহ আহিছে একদম পূৰা ৰসগোল্লা পূৰা একদম পূৰা মাংস বাতি চাতি পূৰা সজাইছে আৰু পটককৈ মানুহ সৰহকৈ আহি গৈছে যে সেইটো কাৰণে মানে মানে প্ৰেজেণ্ট ৰখীয়া মানুহজনী আকৌ মূল কাম একদম হেভি থাকিব লাগে জানে নাই ইমান পটককৈ ইমান মানুহৰ ভিৰ বাঢ়ি গ'ল মানে এয়া দেখিছেই নহয় পটককৈ মানে গোটেই মানুহ আহি গৈছে ভিৰ পূৰা
বলে ফটো এটা বহুত কষ্ট কৰি আছে মুখখন কি লুক আছে বহুত কষ্ট কৰি ধুনীয়া ধুনীয়া ফটো উঠাই দিছে ই উঠাইছে বাৰু ইয়াৰ অকণমান বেলেগত ঠাণ্ডাটো বেছি এনেকে কি দেখাই থাকে জানো তাৰ পাছত এইয়া আহি গ'ল আমাৰ মনোজ ভাই অহাৰ পিছত যে শান্তিয়ে পোৱা নাই ইজনে উঠিছে ফটো সিজনে উঠিছে সিজনে উঠিছে আৰু নুঠিবনো কিয় তেওঁ লগ মানে একদম মানুহে সৰু পৰা ডাঙৰলৈকে সকলোৱে চাই মানে আৰু মনোজটোৱে বহুত ভাল পায় সেইটো কাৰণে ইয়াতে মানে বহুত মনোজটো অনুৰাগী আছে আৰু ইয়াত দেখিছেই নহয় কেনেকৈ ফটো উঠিছে আৰু মই যেতিয়া প্ৰথম অসমীয়া মানে ব্লগ বস্তুটো চিনি পোৱা হৈছিলোঁ মনোজ দা ব্লগেই আগতে চাওঁ মানে আৰু সেইজন মানে ইয়াৰ ঘৰত আমি দৌৰি ঢাপৰি খেলি তৎ নাপাওঁ আজিকালি ল'ৰা ছোৱালীয়ে এইবোৰ মোবাইলত অকল গেম মোবাইল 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 এনেকৈ হ'লে নহ'ব অকণমান দৌৰিব লাগিব নাইবা পেট এইটো হৈ যাব তাৰপাছত এয়া মনোজ দাহঁত আহিছে আৰু জোনমণি আহিছে ফটো এখননো কেনেকৈ ৰাখি নথওঁ বাৰু সেইটো কাৰণে ফটো একদম মনোজ দাহঁত আহিছে ফটো চটো ধুনীয়াকৈ উঠি লওঁ মনোজ দা বিয়া কাৰ মানে ধৰিব নিব মনোজ দা অহাৰ পিছত ইমানেই মানুহ হৈ গৈছিলে মানে ফটো মাৰিবৰ কাৰণে মনোজ দাৰ লগত তাকে ইমান দূৰৰ পৰা মনোজ দাটো বহুত দূৰৰ পৰা আহিছে সেইটো কাৰণে দেৰিকৈ পালেহি কিন্তু মোক ৰাতিপুৱাই ফোন কৰিছিলে যে মই গৈ আছোঁ তাৰপিছত এয়া দেখিছে আমাৰ পাখি বাইদেউ সেইটো আহিলে আৰু পাপাই কিবা কথা পাতি আছে পাখি সৌভিক ৰোজ কি হ'লে জানো কথাটো ক'ব নিদিয়ে যে এয়া দেউ সৌভিক কাকু বিপুল পাখি অহ ৰীল বনাইছে সিহঁতে আহি পায় একদম ৰীল মানে ৰীলটোতো আজিকালি হেৰিটো ফেমাছ তাৰপিছত এয়া খাদ্য প্ৰণালী কেনেকুৱা পাইছা অঁ হকে অঁ অ'কে খাই লোৱা ধুনীয়াকৈ একো নাই কি ক'ম কিবা কৈছা পাখি তুমি মই শুনোৱা নাই ৰাইজক তুমি কি কৈছা বিপুলেও কিবা এটা কৈছে কিন্তু মই শুনোৱা নাই ৰাইজক নাই তুমি বকি থাকা ৰাইজে নুশুনে অকল মোৰ কথাহে শুনিব লাগিব ৰাইজে তুমি বকিলেও নহ'ব তুমি বকিলেও নহ'ব তুমি ভাত খোৱা তোমাৰ কথা নুশুনাও মই কপিৰাইট লাগিব মিউজিক লাগি আছিলে যে সেইটো কাৰণে ভইচবুক কাটি দিবলগীয়া হ'ল বাদ বাকী সেয়া বিয়া সেয়া সকলো খাই বৈ যোৱাৰ পাছত মানে আমি ড্ৰেছ চেছ চেঞ্জ কৰি পেলাই ভাত খাবলৈ বহিলোঁ দিনটো ইমান থিয় হৈ মই একদম ভিডিঅ' বনাবলৈ ভালকৈ নোৱাৰিলোঁ সেইটো কাৰণে বেয়া নাপাব বেয়া নাপাব মানে কি দেখাবলগীয়া বিশেষ একো নাই ৰাতিলৈ অকণমান বিহু চিহু মৰা হৈছিলে সেইখিনিও মই দেখাবলৈ নোৱাৰিলোঁ কাৰণ মই ভিতৰতে থাকিলোঁ বহুত মানে বেছি গেৰুহা বিষ হ'ল দেই তাৰপিছত এয়া ভাত চাত বনাই ল'লোঁ আৰু বাঢ়ি ল'লোঁ খালোঁ বলোঁ সিমানেই তাৰপিছত ৰাতিপুৱা শুই উঠিলোঁ কালি বহুত ভালকৈ গ'ল দিনটো মানে বিয়াখন বহুত ভালকৈ গ'ল সেইটোৱে মানে ভাল লাগিলে এতিয়া উঠিছোঁ উঠি পেলাই নি এইবোৰ বোলে গিফ্ট খোলে এজনী গিফ্ট খুলিবৰ কাৰণে মানে বহুত এক্সাইটেড হৈ আছে সেইটো কাৰণে গিফ্ট খুলিম হ'ব দিয়ক নেক্সট ভিডিঅ'ত দি দিম গিফ্টখিনি